আপুনি আত্মসহায়ক গোটৰ সদস্য হয়নে? নহয়? তেনেহলে আপোনালৈ এটা বেয়া খবৰ আছে, আৰু যদি হয় তেন্তে বিৰাট ভাল খবৰ আছে। আপুনি চাবলৈ আৰম্ভ কৰিছে বিশেষ সম্প্ৰচাৰ, মই কৃপাঞ্চল ৰাজবংশী। বিষয়টো এনেকুৱা, মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যদিহে আপুনি আত্মসহায়ক গোটৰ সদস্য হয় বা আপোনাৰ আত্মসহায়ক গোটৰ সৈতে আপুনি জড়িত হয় তেতিয়াহ'লে পইচাই পইচা জনাম কিমান টকা কি কথা। কিন্তু সেইখিনি কথা জনাবলৈ চেষ্টা কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে কি প্ৰেক্ষাপটত বা কেনেকৈ প্ৰাসংগিক কৰিলে এই বিষয়টো। মুখ্যমন্ত্ৰীগৰাকী আজি নলবাৰীত আছে, আপুনি জানেই। নলবাৰীত গৈ তেখেতে ইতিমধ্যে ভূমিপূজন কৰিছে, কাৰণ পেপচিকো বুলি কোৱাৰ লগে লগে আপুনি হয়তো ভাবিব পাৰে যে পেপচিয়ে অকল তেওঁলোকে তৈয়াৰ কৰে, তেনেকুৱা নহয়। বা আপুনি হয়তো জানেই পেপচিকোৱে আৰু কি কি কৰে, চাব মিৰিণ্ডা পেপচিকোৱে কৰে লেইচ, আংকল চিপছ, তাৰপিছত আপুনি ভাল পোৱা কিছুমান চানা যে আছে সেইবোৰ, তাৰপাছত পেপচিটোতো আছেই নিজৰ, বিশেষত ধৰক এই লেইচ জাতীয় যিসমূহ আটাইতকৈ বেছিকৈ চেল হয়। আপুনি জানে ল'ৰা ছোৱালীক চিপছ লাগে, সৰু পোৱালীৰ ওচৰলৈ গ'লে পেন পেন খালি চিপছ কামকৈ থাকে। গতিকে চিপছৰ এই যিটো বহুলভাৱে প্ৰসাৰ হৈ থকা সেই আটাইখিনি পেপচিকোৱে বনায়। এতিয়া ডাঙৰ কথাটো হৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়েও সেই কথা কৈছে, আমি যেতিয়া পেপচিৰ এটা কিনিবলৈ যাওঁ বা আপুনি যেতিয়া ধৰক লেইচ এটা কিনিবলৈ যায় তেতিয়াহ'লে দূৰৰ পৰা ইম্পৰ্ট কৰাৰ কাৰণে আমি পইচা অলপ বেছিকৈ দিব লগা হয়, কাৰণ দূৰৰ পৰা আনে যিহেতু। কিন্তু সেয়া যদি এতিয়া নলবাৰীৰ য'ত বানেকুচিত এতিয়া এইটো প্ৰকল্প হ'ব, প্ৰায় দুশ বিঘা মাটিতে প্ৰকল্পটো হ'ব, সেই প্ৰকল্পত যদি তাক আৰম্ভ কৰা হয় তেতিয়াহ'লে সেই অনাৰ যিটো চাৰ্জ সেইটো নিশ্চয় কমিব, আৰু যেতিয়া তাৰ বাহিৰলৈ এক্সপৰ্ট কৰা হ'ব তেতিয়া আমি পইচা বেছিকৈ পাম। এতিয়ালৈকে সমগ্ৰ দেশত পেপচিৰ 5টা উদ্যোগ আছে সৰ্বমুঠ। আপুনি মুম্বাইতো হয়তো জানে, ক'ৰবাত গুৰগাঁৱতো হয়তো এটা আছে, গুৰগাঁৱতো আছে, তেনেকৈ 5টা এতিয়ালৈকে পেপচিৰ নিজৰ নিজৰ কোম্পানী আছে। এই যিটো বাণিকুচিত তেওঁলোকে আৰম্ভ কৰিব সেইটো হ'ব 6 নম্বৰ, 778 কোটি টকা ব্যয় কৰিব তেওঁলোকে এইটো বনাবৰ কাৰণে। আৰু তাত 2টা টু লেন বনাই দিয়া হ'ব যাতে অসুবিধা একো নহয়। মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোকে আহ্বানো জনাইছে যে চাওক, দূৰৰ পৰা উদ্যোগ আহিছে, কেৱল চৰকাৰী চাকৰি দি থাকিলে এইটো নিবনুৱা সমস্যা সমাধান নহয়, কাৰণ নিবনুৱা আছে ধৰক অসমত 15 লাখ, চৰকাৰী চাকৰি দিয়াৰ লক্ষ্য লৈছে চৰকাৰে 1 লাখ। অৰ্থাৎ প্ৰতি 5 বছৰত নিৰ্বাচনী প্ৰতিশ্ৰুতি হিচাপে যদি এখন চৰকাৰে 1 লাখ লোকক নিবনুৱাসকলক সংস্থাপন দিয়ে তেতিয়াহ'লে ভাবক 14 লাখ বাকীয়ে থাকিল। এতিয়া সেইসকল ক'লৈ যাব? প্ৰত্যেক নিবনুৱাকটো চৰকাৰী চাকৰি দিয়া সম্ভৱ নহয়, কাৰণ চৰকাৰী চাকৰি তাত উলিয়াবতো নোৱাৰি যে এইসমূহ চৰকাৰী চাকৰি যিসকলে কৰিছে সকলো ওলাই যাওক, নতুনসকলক সোমোৱাই দিয়ক, তেনেকুৱা সম্ভৱ নহয়। তেওঁলোকে অৱসৰ ল'ব লাগিব বা একোটা প্ৰচিডিঅ'ৰ থাকে, এটা ব্যৱস্থাৱলী থাকে, সেই ব্যৱস্থাৱলীটো নোহোৱাকৈ সকলোকে চৰকাৰী চাকৰি দিবলৈ সম্ভৱ নহয় বা খালী পদো নোলায়। গতিকে আমি উদ্যোগমুখী যদি হওঁ, বাহিৰৰ উদ্যোগে যদি আমাৰ ইয়াত আহি ইনভেষ্ট কৰে, তেওঁলোকে যদি ইয়াতে এটা নতুন উদ্যোগ খোলে, তেতিয়াহ'লে সেই উদ্যোগৰ পৰা ধৰক কাম কৰাৰ পৰা আৰম্ভ কৰি আপোনাৰ শিল বালি পেলোৱাৰ সেই দিনটোৰ পৰা আৰম্ভ কৰি তাত কাম কৰিবলৈ যিহেতু মহিলা প্ৰয়োজন হ'ব, পুৰুষ প্ৰয়োজন হ'ব। আৰু এইখিনিতে এটা কথা ভালকৈ কৈ থ'ব লাগিব, ভাল কথা এটা, যে পেপচিকোৱে পুৰুষতকৈ মহিলাক বেছি অগ্ৰাধিকাৰ দিয়ে, এইটো তেওঁলোকৰ এটা মতই, তেওঁলোকৰ নেটৱৰ্কৰ এটা বিশেষ বৈশিষ্ট্য বুলি ক'ব লাগিব, কাৰণ তেওঁলোকে যুৱকতকৈ যুৱতীক বেছি গুৰুত্ব দিয়ে। আৰু এই লেচ আদিসমূহ যেতিয়া উৎপাদন কৰিব লগা হয় বৰ বিশেষ ধৰক আপোনাৰ হাৰ্ডৱৰ্কৰ প্ৰয়োজন নহয়, যেনেকৈ চাহপাত ফেক্টৰী আদিসমূহত যথেষ্ট হাৰ্ডৱৰ্ক কৰিব লগা হয়, বস্তু দাঙিব লগা হয়, বা ষ্টীল ফেক্টৰীবিলাকত বস্তু দাঙিব লগা হয়, ৰিস্ক বহুত থাকে। কিন্তু এই ধৰণৰ ফেক্টৰীবোৰত অকণমান ৰিস্ক কম থাকে আৰু হাৰ্ডৱৰ্ক খুব কম থাকে। মহিলাই আমাৰ হাৰ্ডৱৰ্কো কৰে, কিন্তু যিহেতু চিপছ জাতীয় তেনেধৰণৰ সামগ্ৰীসমূহ ইয়াত উৎপাদন কৰা হয়, গতিকে অনায়াসে মহিলাই ভালকৈ কাম কৰিব পাৰে, সুস্থ এক সমাজ তেওঁলোকে পাব পাৰে, সুস্থ এক কৰ্মস্থলী তেওঁলোকে লাভ কৰিব পাৰে, যিটো এটা আটাইতকৈ প্লাছ পইণ্ট পেপচিকোৰ, যাৰ কাৰণে চৰকাৰ আগবাঢ়িছে এই কামটো কৰিবলৈ। যিসকল আমাৰ মহিলা যুৱতী আছে, নিবনুৱা হৈ আছে, সেইসকলৰ কাৰণে, যুৱতীসকলৰ কাৰণে পেপচিকো এটা বিৰাট ভাল উদ্যোগ। মুখ্যমন্ত্ৰীগৰাকীয়ে সেয়া আহ্বান জনাইছে যে আপোনালোকে সকলোকে আহিবলৈ দিব, তেওঁলোকে যাতে বিৰাট ভালকৈ উদ্যোগটো স্থাপন কৰে, কোনো যাতে অসুবিধা নাপায়, বাহিৰৰ ইঞ্জিনিয়াৰ আহিব, বাহিৰৰ লোক আহিব, বাহিৰা লোকসকলে ইয়াত যাতে কাম কৰোঁতে অসুবিধা নাপায়, সকলো ফালৰ পৰা আপোনালোকেই গুৰুত্ব দিব লাগিব, কাৰণ সম্পদ এটা আহি আছে ইয়াৰ পৰা। আমাৰ যুৱতীসকলে, নিবনুৱাসকলৰ 500 নিবনুৱা যুৱক যুৱতীয়ে তাত সংস্থাপন লাভ কৰিব, য'ত 70% যুৱতী থাকিব। গতিকে সেই 500 যুৱক যুৱতীয়ে তাত চাকৰি পোৱা মানে এটা ডাঙৰ কথা, পৰৱৰ্তী সময়ত হয়তো আৰু বৃদ্ধি পাব পাৰে। তাৰপিছত সেইসমূহ পাৰ্চেল কৰাৰ আৰু বেলেগ ধৰণে যিহেতু থাকিবই, বহুকেইটা প্ৰচিডিঅ' থাকিব। গতিকে মুখ্যমন্ত্ৰীগৰাকীৰ আহ্বান যে এই পেপচিকো কোম্পানীটো কোনো হানি বিঘিনি নোহোৱাকৈ আপোনালোকে যাতে ভালকৈ কাম কৰাৰ এটা পৰিৱেশ গঢ়ি দিয়ে। তেওঁ কৈছে, কামৰূপী ভাষাতে কৈছে, চলিগিলাখানে যাতে আমনি নকৰা, এওঁলোকক যাতে ভালকৈ কাম কৰিব দিয়া। গতিকে মুখ্যমন্ত্ৰীগৰাকীৰ সেই আহ্বান প্ৰত্যেকেই মানি চলিম বুলিও চিঞৰ বাখৰ কৰোৱা দেখিবলৈ পোৱা গ'ল, তেওঁলোকে হৰ্ষোল্লাস কৰা দেখিবলৈ পোৱা গ'ল যে আমি মানি চলিম। গতিকে আৰু সমান্তৰালকৈ
মুখ্যমন্ত্ৰীগৰাকীৰ যিটো প্ৰধান কথা মই আপোনালোকক কবলৈ যাম বুলি আৰম্ভণিতে কৈছিলোঁ সেয়া কবলৈ গৈছোঁ বাৰু আত্মসহায়ক গোটৰ যিটো কথা আত্মসহায়ক গোট যদি আপুনি খুলিছে বা আত্মসহায়ক গোটৰ যদি আপুনি সদস্য হয় তেতিয়াহ'লে ভাল খবৰটো এইটোৱে যে এটা গোটত মহিলাসকলে যেতিয়া কাম কৰে একগোট হৈ যেতিয়া কাম কৰে আত্মসহায়ক গোটৰ আপুনি যদি উদাহৰণ লয় এখন ঘৰ চলাই থাকে আপোনাৰ হয়তো মনত আছে আমি যিখন ছিৰিজ চাইছিলোঁ বিদুৰভাই ছিৰিজখনত আপুনি দেখিছে আত্মসহায়ক গোটৰ পৰা টকা লৈ লৈ তেওঁলোকে কিমান সময়ত ঘৰ চলাব লগা হৈছে কোনোৱে যদি ফ্ৰিজ কিনিছে সেয়া বেলেগ কথা কিন্তু ঘৰখন চলাইছে ল'ৰা ছোৱালীক পঢ়াইছে তেনেকুৱা এটা গোট চলিছে গতিকে মহিলাসকল একগোট হ'লে এটা ডাঙৰ শক্তি যুগুত হয় সদায় আৰু সেই কথা প্ৰত্যেকেই জানে প্ৰত্যেকেই মানে মহিলাসকলৰ সেই এক শক্তি আত্মসহায়ক গোট আৰু সেই আত্মসহায়ক গোটত চৰকাৰৰ দৃষ্টি আছে ভাল দৃষ্টি আৰু সেই ভাল দৃষ্টিৰে তেওঁলোকে বিচাৰিছে যে আত্মসহায়ক গোট আৰু বৃদ্ধি পাওক আৰু সেই তাৰ জৰিয়তে মহিলাসকলে কৰ্মমুখী হওক আৰু সেই কৰ্মমুখী কেৱল টকাৰ লেনদেনৰ মাজত কৰি থাকিলেই হয়তো তাৰ প্ৰচেছটো শ্ল' হৈছে তেওঁলোকৰ ওপৰত চৰকাৰে অকণমান অনুঘটক হিচাপে সহায় কৰিব বিচাৰিছে তেওঁলোকক যিহেতু টকা পইচাৰ প্ৰায় প্ৰয়োজন হৈ থাকে তেতিয়া তেওঁলোকক অলপ সহায় কৰিব বিচাৰিছে অৰ্থাৎ আপুনি যিটো ভাবি আছে যে 10,000 টকাটো গতিকে আমি প্ৰত্যেকে লাভ কৰিম আমি সদস্যখিনিয়ে লাভ কৰিম ঠিক তেনেকুৱাই কিন্তু অকণমান তাত টুইষ্ট আছে সেইটো কম বাৰু এই মহিলাসকলক গতিকে ইনভেষ্ট কৰিব বিচাৰিছে চৰকাৰে যে মহিলাসকলৰ গ্ৰুপবোৰ যাতে বহুত ধুনীয়াকৈ আগবাঢ়ি যায় তাত যাতে একো অসুবিধা নহয় চৰকাৰৰ ফালৰ পৰা আটাইকেইটা আত্মসহায়ক গোটলৈ খুব কম সময়ৰ ভিতৰতে 10,000 টকাকৈ দিয়া হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গোটকেইটালৈ দিয়া হ'ব প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত পিছলৈ প্ৰত্যেককৰে একাউণ্টত দিয়া হ'ব সদস্যৰ প্ৰত্যেককৰে একাউণ্টত দিয়া হ'ব কিন্তু প্ৰথম গোটসমূহলৈ দিয়া হ'ব তাৰপাছত প্ৰত্যেকলৈ দিয়া হ'ব এয়া এটা ভাল খবৰ প্ৰতিগৰাকী মহিলাৰ বাবে ভাল খবৰ প্ৰতিগৰাকী আত্মসহায়ক গোটৰ সদস্যৰ বাবে ভাল খবৰ বা উদ্যোগী মহিলাসকলৰ বাবে বিৰাটেই এটা ভাল খবৰ এটা আহ্বান প্ৰত্যেকৰে নিজৰ টকা হওক বাৰম্বাৰ আনক হাত পাতি থাকিব লগা নহওক কিবা এটা খাওঁ বুলি ক'লে পইচা অকণ দেচোন বুলি কাৰো ওচৰত হাত পাতিব লগা নহওক প্ৰত্যেকে 10 টকা হ'লেও উপাৰ্জন কৰক সেই চিন্তাত প্ৰতিগৰাকীয়ে থাকে কিন্তু মাৰধৰ কৰি চুৰি ডকাইতি কৰি তেনেকৈ কাম কৰিব কোনেও নিবিচাৰে কেতিয়াবা হয়তো বাধ্য হৈ কোনো কোনোৱে কৰে সেইসকলো জেলৰ ভাত খাব লগা হয় কিন্তু এইখন অসমত এইখন উত্তৰ পূবত যথেষ্ট বেছি আমাৰ সুযোগ সুবিধা আছে তাৰ বাবে বাহিৰৰ পৰা লোকসকলে আমাক দেখুৱাই দিব লাগিব তেওঁলোকে আহি ইয়াত উদ্যোগ আদিসমূহ স্থাপন কৰিব লাগিব যদি তেওঁলোকে সেইসমূহ উদ্যোগ স্থাপন কৰে আমি যদি কাম কৰিবলৈ পাৰোঁ তেন্তে অসমীয়া জাতিয়ে কাম কৰাত লাজ নকৰে আৰু সেইখিনি কৰিবলৈ আগবাঢ়ি আহিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়েও আশাবাদী তেওঁ একো একোখন প্লেটফৰ্ম উলিয়াই দিব বিচাৰিছে যে একেখন প্লেটফৰ্মত আপোনালোকে কাম কৰক আপোনালোকে ইয়াৰ পৰা উপাৰ্জন কৰিব 2,000 টকা আৰু সেই প্ৰচেষ্টাৰে হৈছে 10,000 টকাকৈ সুবিধা কৰি দিয়া আৰু সমান্তৰালকৈ পেপচিকো কোম্পানীটোৱে বানেকুচিত যদি এই উদ্যোগ স্থাপন কৰি দিয়ে তেতিয়াহ'লে তাত লাভান্বিত বহুসংখ্যক হ'ব বহুকেইটা পৰিয়ালৰ ঘৰত চাকি জ্বলিব বহুকেইটা পৰিয়ালৰ ঘৰত টকা উপাৰ্জন হ'ব সৎপথেৰে টকা উপাৰ্জন হ'ব নিবনুৱাৰ সমস্যা দূৰ হোৱাত আৰু একো জাক বাঢ়িব অকল নলবাৰীয়ে নহয় ইয়াৰ পাছত আৰু বহুত উদ্যোগ প্ৰতিষ্ঠান আছে সেইসমূহলৈ আনবোৰসমূহ এই এই পদক্ষেপবোৰ আগবাঢ়ি গৈ থাকিব কিন্তু প্ৰথম পদক্ষেপটো যেতিয়া ছাকচেছ হ'ব যেতিয়া সফল হ'ব পৰৱৰ্তী সফলতাবোৰ আগন্তুক দিনত আহি থাকিব আৰু আমিও তাকে আশা কৰিছোঁ আৰু আপোনাক জনাবলৈ চেষ্টা কৰিলোঁ সেইটো খবৰ এই মুহূৰ্তত মই কৃপাঞ্জলি এই বিশেষ সম্প্ৰচাৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ